Namaskar, Antrix Sakotam Zanaisu, Aponal Hokolapunaba, Amari Channel Tolo. Aziami Evito to discuss Korim, Delet PNT Testor, Babe, Education Subjector, Anata Season. Akuru Aponal Hokolo, Evitoba, Upokitobo. Arzodi, Aponaloke, Amari Cell to Etel Subsecorona, Onokro, Amasal Subsecorilog, Arakota Belagon, Press Corilobo. Then the Aponoko Pito Tommy, Aram Pokoto. Season 2, Protom Question to Asse, Agrohog, Doctor Goribo Party. অপশন সমূহ আছিল দুটা পৰ্যায়ত তিনিটা পৰ্যায়ত চাৰিটা পৰ্যায়ত পাঁচটা পৰ্যায়ত আগ্ৰহক কেইটা ভাগত ভাগ কৰিব পাৰি চাৰিটা পৰ্যায়ত ভাগ কৰিব পাৰি অপশন গ টু ৰাইট আনসার নেক্সট কোৱেশ্চন আছে শিকন আৰু প্ৰশিক্ষণৰ যোগেদি আয়ত্ত কৰা আগ্ৰহক কোৱা হয় অপশন সমূহ আছিল প্ৰকৃত আগ্ৰহ আৰ্জিত আগ্ৰহ স্থায়ী আগ্ৰহ আৰু অস্থায়ী আগ্ৰহ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশন খ আৰ্জিত আগ্ৰহ শিকন আৰু প্ৰশিক্ষণৰ যোগেদি জি আগ্ৰহ আয়ত্ত কৰা হয় সেই আগ্ৰহক আৰ্জিত আগ্ৰহ বলে নেক্সট কোৱেশ্চন 48 নংটো আৰ্জিত আগ্ৰহৰ প্ৰভাৱ থাকিব পাৰে অপচন সমূহ আছে শৈশৱ কাললৈ কৈখৰ কাললৈ বয়স প্ৰাপ্তিলৈ সমগ্ৰ জীৱনলৈ ইয়াৰ ৰাইট আনসার হ'ব অপচন খ টু সমগ্ৰ জীৱনলৈ আৰ্জিত আগ্ৰহৰ প্ৰভাৱ থাকিব পাৰে যিটো আগ্ৰহ আমাৰ আৰ্জিত অৰ্থাৰ প্ৰশিক্ষণ বা শিক্ষণৰ জৰিয়তে লোৱা অৰ্থাৎ তাক আৰ্জিত আগ্ৰহ বুলি কোৱা হয় আৰু সেই আগ্ৰহটো আমাৰ সমগ্ৰ জীৱনলৈ থাকি যাব পাৰে নেক্সট কোৱেশ্চন আছে 49 নং কোৱেশ্চন শিশুৰ আগ্ৰহ সৃষ্টি কৰিবলৈ শিক্ষকে শ্ৰেণীকক্ষত অপচনসমূহ আছে শাস্তিৰ প্ৰয়োগ কৰিব লাগে পুৰস্কাৰ প্ৰদান কৰিব লাগে অনুশাসন কৰিব লাগে আৰু শাৰীৰিক শাস্তি দিব লাগে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপচনসমূহৰ অপচন খটো পুরস্কার প্রদান করিব লাগে শিশু এটাক আগ্রহ সৃষ্টি করবলে শিক্ষকে পুরস্কার প্রদান করিব লাগে আর তেতিয়াহে শিশুজনে শ্রেণীকোঠাত মনোযোগ আহিব বা শিখিবলৈ আগ্রহ আহিব অপশন খ রাইট আনসার নেক্সট কোয়েশ্চন শ্রেণীকক্ষত ছাত্র ছাত্রী সকলক আগ্রহী করে তোলার বিশেষভাবে প্রেরণা যোগাব পারে অপশন হমছে শিক্ষকৰ ব্যক্তিত্বই মাক দেউতাকৰ ব্যক্তিত্বই সমনীয়াৰ ব্যক্তিত্বই ডাঙৰৰ ব্যক্তিত্বই ইয়াৰে অপশ্যনটো হ'ব শুদ্ধ অপশ্যনটো হ'ব অপশ্যন ক শিক্ষকৰ ব্যক্তিত্বই নেক্সট কোৱেশ্যন আছে 51 এটা শিশুৱে আনৰ সহায় নোলোৱাকৈ খোজ কাঢ়িব পাৰে 9 মাহত 13 মাহত 15 মাহত 20 মাহত ইয়াৰ ৰাইট আনসারটো হ'ব অপশ্যন গ 15 মাহত এটা শিশুৱে আনৰ সহায় নোলোৱাকৈ খোজ কাঢ়িব পাৰে নেক্সট 52 কোৱেশ্যন এটা 1.5 বছৰীয়া শিশুৱে শব্দ উচ্চাৰণ কৰিব পাৰে ইম্পৰ্টেণ্ট কোৱেশ্যন হয় এডুকেশ্যনৰ ক্ষেত্ৰত এনেধৰণৰ সকলোবোৰ কোৱেশ্যন আহি থাকে ইয়াৰে যিকোনো নহওক যিকোনো আহিব পাৰে সকলোবোৰ ইম্পৰ্টেণ্ট কোৱেশ্যন ইয়াৰ অপশ্যনসমূহ আছে 15টা 22টা 33টা 46টা ইয়াৰ ৰাইট আনসারটো হ'ব অপশ্যন খ 22টা কোৱেশ্যন নম্বৰ 53 শিশুৰ কণ্ঠ ধ্বনিৰ স্পষ্টতা প্ৰকাশ পায় অপশ্যনসমূহ জন্মৰ 2 মাহৰ পিছত 4 মাহৰ পিছত 6 মাহৰ পিছত 8 মাহৰ পিছত ইয়াৰে শুদ্ধ অপশ্যনটো হ'ব জন্মৰ 4 মাহৰ পিছত শিশুৰ কণ্ঠৰ ধ্বনি স্পষ্টতা প্ৰকাশ পায় নেক্সট কোৱেশ্যন শিশু এটাই ব্যাকৰণ প্ৰসূত বাক্য ভালদৰে ক'ব পাৰে অপশ্যনসমূহ 3 বছৰ 5 বছৰ 6 বছৰ আৰু 7 বছৰ ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন 6 বছৰ নেক্সট কোৱেশ্যন 55 শিশুৰ ভাষা বিকাশত প্ৰধান অন্তৰায় হ'ব পাৰে অপশ্যন মাক দেউতাক পৰিৱেশ বিদ্যালয় বধিৰতা শুদ্ধ উত্তৰটো হ'ব অপশ্যন খ বধিৰতা নেক্সট কোৱেশ্যন 56 শৈশৱ আৰু কৈশোৰ কালত কেনেকৈ শিশুৰ বুদ্ধিৰ বিকাশ ঘটে সেই বিষয়ে তত্ত্ব আগ্ৰহসকলৰ ভিতৰত অন্যতম আছিল অপশ্যনসমূহ আছে ফ্ৰয়ড জাপিয়াজে এৰিকছন আৰু ষ্টেনলি হল ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন খ জাপিয়াজে নেক্সট কোৱেশ্যন 57 প্ৰশ্ন মানুহৰ সকলো আচৰণেৰে মূল উদ্দেশ্য হ'ল পৰিৱেশৰ লগত পৰ্যায়ক্ৰমে অধিক সন্তোষজনকভাৱে সমাযোজন কৰা উক্তিটো আগবঢ়াইছিল অপশ্যনসমূহ আছে জাপিয়াজ ষ্টেনলি হল আৰ্নেষ্ট জোনছে আৰু ফ্ৰেডে ইয়াৰে ৰাইট আনসার হ'ব অপশ্যন ক জাপিয়াজে মানুহৰ সকলো আচৰণৰ মূল উদ্দেশ্য হ'ল পৰিৱেশৰ লগত পৰ্যায়ক্ৰমে অধিক সন্তোষজনকভাৱে সমাযোজন কৰা উক্তিটো আগবঢ়াইছিল নেক্সট কোৱেশ্যন আছে 58 পিয়াজেৰে ভাষাত আকৃতিকল্প কোৱা হয় অপশ্যনসমূহ আছে অপসমাযোজন প্ৰক্ৰিয়া সমাযোজন প্ৰক্ৰিয়া জৈৱিক প্ৰক্ৰিয়া আৰু মানসিক প্ৰক্ৰিয়া ইয়াৰে শুদ্ধ অপশ্যনটো হ'ব অপশ্যন খ সমাযোজন প্ৰক্ৰিয়া নেক্সট কোৱেশ্যন 59 দাৰ্শনিক ৰুচুৱে তেওঁৰ শিশু শিক্ষা সম্বন্ধীয় গ্ৰন্থ ইমেইলত প্ৰকাশ কৰিছিল অৰ্থাৎ ইমেইল প্ৰকাশ কৰিছিল দাৰ্শনিক ৰুচুৱে 1762 চনত 1740 চনত 1818 চনত 1802 চনত ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন ক 1762 চনত দাৰ্শনিক ৰুচুৱে শিক্ষা সম্বন্ধীয় গ্ৰন্থ ইমেইল প্ৰকাশ কৰিছিল
Next question 60. অভ্যাস হল জন্মগত অভিজ্ঞতা, আর্জিত অভিজ্ঞতা, কৃত্রিম অভিজ্ঞতা এটাও নহয়। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন খ, আৰ্জিত অভিজ্ঞতা।